হেল্ল গাইজ, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই গাড়ীৰ পৰাই আৰম্ভ কৰিছোঁ যিহেতু আমি সকলোৱে ডিব্ৰুগড়লৈ গৈ আছোঁ। বলকচোন, আমি ক'লৈ যাম বেবি? ক'ত যায়? পাপাৰ লগত যাবা? ক'ত যাম আমি? ডিব্ৰুগড় কৈ দিয়াচোন। ডিব্ৰুগড় হাই কৈ দিয়া আকৌ, মই কৈ দিয়া আকৌ। এয়া মৰিদল কলেজ, আমি মৰিদল কলেজ পালোহি এতিয়া। আমি কোলাজান পাবলৈ হ'ল, কোলাজান পামহি আৰু। আমি কোলাজান পালোহি। ইয়াৰ পৰা যদি আপুনি চিধাকে যায় তেনেহ'লে আপুনি জোনাই চিলাপতাৰ পাবগৈ। তো আমি সেইফালে নগৈ এইপিনি যাওঁ কোলাজানৰ পৰা, যিহেতু আমি ডিব্ৰুগড়লৈ গৈ আছোঁ। বলকচোন, যিহেতু বহুত গৰম হৈছে এইকাৰণে অকণমান ৰৈ দিলোঁ, কোলাজানতে ৰৈ আছোঁ এইকাৰণে। বলা, গৰম বেছি হোৱাৰ কাৰণে আমি কল্ড ড্ৰিংকছ এটা ল'লোঁ। তো খাই লওঁ কল্ড ড্ৰিংকছটো। ধেমাজিত তেল ভৰোৱা নহ'ল, এয়া আমি কোলাজানতে ভৰাই লৈছোঁ। এয়া হৈছে টোল গেট, নিৰ্মাণ অৱস্থাতে আছে। এয়া হৈছে ডিব্ৰুগড় টাউনখন, যিমান দূৰ পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম।
আসলতে আমি ডিব্রুগড়লে ডেন্টিস্টৰ ওচৰলে আহিছিলোঁ। তোমাৰ টিটটো দেখাওনে? আমি আহি পালোঁ কিন্তু ডক্টৰ নাই, ডক্টৰ আধা ঘণ্টামান দেৰি হ'ব বুলি কৈছে। যিহেতু আহিছোঁ যেতিয়া অকণমান ৰৈ দিওঁ। যিহেতু ডক্টৰ আহি পোৱা নাই, তো এয়া আইছা, তো ৰৈ আছোঁ। বৰিং লাগি গৈছে ৰৈ ৰৈ। কাৰোবাৰ যদি দাঁতৰ প্ৰব্লেম তেনেহ'লে নিশ্চয় আহিব ডিব্ৰুগড়। যিহেতু ফাৰ্ষ্ট ক্ৰাই যিটো শ্বপিং মলৰ ঠিক অপজিটতে ডক্টৰ দীনেশ নেওগৰ চেম্বাৰখন আছে। আমনি পাই গ'ল আইচা। আইচা পাপা বাহিৰতে আছে। আইচা বৰিং হৈ লাষ্টৰ উপায় নাপায়, ফোন চাই আছেগৈ আৰু। তুমি কি কৰিছা? ফাইনেলি আহি গ'ল ডক্টৰ। এয়া চেম্বাৰখনতে থকা এয়া ধুনীয়া এটা একুৰিয়াম। এইখন ডিব্ৰুগড় ইউনিভাৰ্চিটি। কোনে কোনে আহি পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন। এয়া মেইন গেট কোন হয় ইউনিভাৰ্চিটিৰ? তো ডক্টৰ লগ পালোঁ, আমাৰ কাম হৈ গ'ল। এতিয়া আমি ঘৰলৈ গৈ আছোগৈ, সন্ধিয়া হ'লগৈ এতিয়া যাওঁতে। এইখন হৈছে কাঞ্চনজংঘা আৰু বগীবিলত আহি পিনি ফটো নামাৰাকে যাব পাৰেনে? এয়া আমিও ফটো মাৰিলোঁ অকণমান। এয়া কাঞ্চনজংঘাখন দূৰৰ পৰা দেখি পায়। ডিব্ৰুগড়ৰ পৰা ঘূৰি আহোঁতে প্ৰায় দেৰিয়ে হ'ল। দিনতো একো খোৱা নহ'ল, কিবা এটা খাওঁ বোলো এখন ৰেষ্টুৰেণ্টত সোমালোঁ। এয়া গাহৰি মাংস আৰু ঔটেঙা দি বনা। ডিব্ৰুগড় ফাৰ্ষ্ট ক্ৰাই শ্ব'ৰুমৰ পৰা আইচাৰ কাৰণে দুখন টি-চাৰ্ট লৈ আনিলোঁ।